খুব ধুনীয়া সুবিধা আছে ইয়াতে। ৰুমটো এইটো মোৰ, এইটো ৰুমটো আৰু বাথৰুম আছে। বাথৰুমত গৰম পানীৰ সকলো সুবিধা আছে। ৰুমত তেওঁলোকে নিজে চেনিটাইজাৰ আনি দিছে মোক। এইটো ৰুমত চেনিটাইজাৰ আছে। মই যদিও ৰুমত অকলে আছোঁ, মাস্ক পিন্ধি আছোঁ। আৰু অসমৰ ৰাইজলৈও মোৰ এইটো আহ্বান যাতে তেওঁলোকে ঘৰত থকা অৱস্থাতো মাস্ক পিন্ধি থাকক আৰু চেনিটাইজাৰ ইউজ কৰক। তাৰপাছত দোকান বজাৰ যাওঁতে হেণ্ড গ্ল'ভছ ইউজ কৰক, আৰু সেইযোৰ হেণ্ড গ্ল'ভছ অকল এবাৰেই ইউজ কৰক। আৰু আপোনালোকে একেখন মাস্কে বাৰে বাৰে ইউজ নকৰিব। পাৰিলে চাৰ্জিকেল মাস্ক অলপ কিনি লওক, আৰু সেইখন মাস্ক যেতিয়া এবাৰ ওলাই যাব তাৰপাছত সেইখন মাস্ক ইউজ নকৰিব, কাৰণ তাত ভাইৰাছটো অহাৰ সম্ভাৱনা খুব বেছি থাকে। যিহেতু এজন মানুহৰ লগত এজন মানুহে কথা পাতোঁতে তাত বেছি চান্স থাকে। আৰু অসমৰ মানুহ হ'লে মোৰ এটা আহ্বান, মই কালিও কৈছোঁ যে আপোনালোকে ভয় নকৰিব, এইটো সেনেকুৱা বেমাৰ একো নহয়। কোভিড-19 আপোনালোকক একো কৰিব নোৱাৰে, কিন্তু এটা কথা, আপোনালোকে সাহসত থাকিব লাগিব। যদিও কাৰোবাৰ পজিটিভ আহিছে তাত চিন্তা কৰিব লগা একো নাই। মই আছে মোৰ মই দেখাই দিছোঁ মোক কি দৰৱ দিছিলে, এইটো পেৰাচিটামল, এইটো এইটো খাই ঠিক হৈছোঁ। এইটো খাই মাত্ৰ তিনিটা দৰৱ খাইছোঁ, চব এটা ফাইল দিছিলে, ইয়াৰে তিনিটা দৰৱ খাইছোঁ মাত্ৰ, 28, 29, 30, এই 3 দিনে খাইছে। 3 দিনত মোৰ জ্বৰ ভাল হৈ গৈছে।